দিন দে পিছত দিন দে, মই ধনা যাই পোৱা নাই, আধাবাৰ আছো। কিখিনি খেলিছে পিছত দিম দে, পিছত দিম দে, মই ধনা যাই পোৱা নাই, আধাবাৰ আছো। ঠিক আদাবাৰীত নহয়, আদাবাৰীৰ পৰা সোমাই যোৱা হানাপুৰ যিটো ৰাস্তা, মাথাউৰি কিনাৰত নদীখন পাগলা নদীত এখন মানে গাড়ী পৰি আছে বুলি আমাক খবৰ দিয়ে স্থানীয় লোকে। আমি লগে লগে তালৈ যাওঁ, গৈ গম পাওঁ যে কিছুমান মানে গা ধুই থকা অৱস্থাত মানে কিবা টান বস্তু এটা ভৰিত লাগে, তেতিয়া চাই যে গাড়ীৰ নিচিনা তেওঁলোকে অনুভৱ কৰে। তো আমি লগে লগে উদ্ধাৰ কাৰ্যত লাগোঁ। আমাৰ নলবাৰীৰ পৰা SDF বাহিনীও আহিছিলে। তাৰপিছত আমি উদ্ধাৰ কৰি গাড়ীখন উঠোৱাৰ পিছত গম পাওঁ যে গাড়ীখন টেম্পো হয়, মালটানা গাড়ী, আৰু গাড়ীখনৰ ইঞ্জিন নাছিলে। আৰু নাম্বাৰ আমি চাইছোঁ যদিও নাম্বাৰ আমি তাতে পোৱা নাই, বৰ্তমান তদন্ত চলি আছে।